হয়, গুৱাহাটীৰ জ্যোতিনগৰৰ যি শোকৰ খবৰে মৰ্মাহত কৰিছে কেৱল ৰাজ্যবাসীকে নহয় ৰাষ্ট্ৰজুৰি এটা শোকৰ বাৰ্তা বিয়পি পৰিছে। বিশেষকৈ পানীত যিটো শিশু উটি গ'ল এতিয়ালৈকে শিশুটিৰ সন্ধান উলিয়াব পৰা নাই, মৃতদেহৰ সন্ধান উলিয়াব পৰা নাই। আৰু তেনে সময়তে মই এটা বিশেষ খবৰ দেখুৱাবলৈ ওলাইছোঁ, ৰাজ্যৰ লোকনিৰ্মাণ বিভাগ আৰু জনস্বাস্থ্য কাৰিকৰী বিভাগ আৰু জাইকাৰ এই অমনোযোগিতাৰ বাবেই সংঘটিত হৈ আছে এনেধৰণৰ করুণ ঘটনা, এনেধৰণৰ বৃহৎ ঘটনা, এনেধৰণৰ দুঃখজনক ঘটনা সংঘটিত হোৱাৰ পিছতো সংশ্লিষ্ট বিভাগসমূহৰ গা নলৰে। আৰু এয়া মই উত্তৰ গুৱাহাটীৰ মধুপুৰ শিলাকুৰ পৰা দেখুৱাই আছোঁ। এটা নলা খন্দা হৈছিল পানী উলিয়াবৰ কাৰণে, লোকনিৰ্মাণ বিভাগে খান্দিছিল আৰু পৰৱৰ্তী সময়ত এয়া জনস্বাস্থ্য কাৰিকৰী বিভাগে পানীৰ পাইপৰ বাবদো কিছু খান্দিছে। কিন্তু এই দুয়োটা বিভাগে এতিয়া এনেদৰে এটা ব্যস্ততাপূৰ্ণ পথত নলা খান্দি তেওঁলোকে কেৰা দিছে, যাৰ বাবে সঘনাই সংঘটিত হৈ আহিছে দুৰ্ঘটনা। আৰু এয়া মই উত্তৰ গুৱাহাটী মধুপুৰ অঞ্চলৰ পৰা দেখুৱাই আছোঁ। প্ৰান্তে প্ৰান্তে উত্তৰ গুৱাহাটী তেনেদৰে মৰণথান পাতিছে জাইকা কিংবা জনস্বাস্থ্য কাৰিকৰী বিভাগ অথবা লোকনিৰ্মাণ বিভাগে। আৰু এয়া উত্তৰ গুৱাহাটী মধুপুৰত আজি এপশেক ধৰি এনেদৰে নলা খান্দি উন্মুক্ত অৱস্থাত ৰাখিছে। দুদিন পূৰ্বে এজন স্কুটাৰ আৰোহীয়ে এনেদৰে ইয়াত সোমাই গৈছিল, উদ্ধাৰ কৰা হৈছে। এনেধৰণৰ বহু দুৰ্ঘটনা সংঘটিত হৈছে আৰু পথটো চাওক কেনেদৰে পেলনীয়া মাটিয়ে সংকুচিত কৰিছে, বোকাময় হৈ পৰিছে আৰু সঘনাই ইয়াত বাহন ফচি ৰয়। তাৰপিছতো কিন্তু আৰু এজন এই বিষয়ত মাথা ঘামিবলৈ সময় নাই, আৰু যাৰ বাবে এনেধৰণৰ শোকাকুল ঘটনা পুনৰবাৰ সংঘটিত হ'বলৈ ওলাই আছে আৰু তৎসত্ত্বেও কিন্তু কোনেও কাণ খাই নিদিয়ে। কি ক'ব কি ক'ব আৰু, গোটেই এইবিলাক অৱস্থা বেয়া, অহা যোৱা কৰাৰ অসুবিধা, লগতে নলাৰ পানীবিলাক জমা হয় ঘৰৰ ভিতৰত সোমাই যায়, বৰষুণ দিলে এক্সিডেণ্ট হৈছে। দুদিনো হ'ল নলাত স্কুটি বাইকে সৈতে সোমাই গ'ল তিনিজন মানুহ, সিহঁতৰ চাল চামৰা গৈছে আৰু সেনেকুৱা এটা বিশেষ হেৰি হোৱা নাই, কিন্তু সেই আৰু বাইকখনো বেয়া হ'ল, নতুন বাইক আছিল সেনেকুৱা। আৰু গৈছে এয়া তিনিচকীয়া এয়া হেৰি ই ৰিক্সা এইবিলাকো হালি হালি পৰিছে, ধৰি ধৰা ধৰি কৰি উঠাই দিয়া হৈছে আৰু। হয়, কেনেকুৱা অসুবিধা কওকচোন, এনেদৰে পথত এনেদৰে মৰণ ভান পাতিছে, এটা ঘটনা ঘটিছে গোটেই অসম জুৰি জোকাৰি গৈছে গুৱাহাটীত, নিশ্চয় আপুনি জানে কেনেকুৱা অসুবিধা? এইটো আচলতে বহুত অসুবিধা হৈছে, কাৰণ আমাৰ সৰু সৰু ল'ৰা ছোৱালীবিলাক স্কুলত অহা যোৱাত অসুবিধা হৈছে, আৰু মানে কি হয় সৰু সৰু গাড়ীবিলাক অহা যোৱা কৰিব দিগদাৰ, আমাৰ টাইমৰো কথা আছে, গতিকে আৰু এনেকৈ থৈ দিছে, যিখিনি কৰিছে সোনকালে এইখিনি সমাধান কৰিব লাগে বুলি ভাবোঁ আৰু। এক দুৰ্ভাগ্যৰ বিষয় যে ইমানবোৰ বিভাগে এতিয়া এই জৰুৰীকালীন অৱস্থাটো কিন্তু তেওঁলোকে নিৰ্পালি দি আছে, যাৰ বাবে সঘনাই এনেদৰে ব্যস্ততাপূৰ্ণ পথত দুৰ্ঘটনা সংঘটিত হৈ আছে। মই পুনৰবাৰ দেখুৱাইছোঁ, চাওক কেনেদৰে ৰাস্তাটো সংকুচিত হৈছে, বিপদ সংকুল হৈ পৰিছে যাতায়াত, সঘনাই এই নলাটোত আচলতে দুৰ্ঘটনা সংঘটিত হৈছে। মোৰ সতীৰ্থই দেখুৱাব, এটা বৃহৎ নলা, গভীৰ নলা, এই নলাটো এনেদৰে উন্মুক্ত ৰাখিছে, কিন্তু যিমান যি ঘটনাই নহওক কিয় এই সংশ্লিষ্ট বিভাগসমূহৰ কোনো গাত নালাগে কথা, যাৰ বাবে ইয়াত দুদিন পূৰ্বে দুজন পথাচাৰী দুজন স্কুটি আৰোহী ইয়াত সোমাই গৈছিল আৰু তেওঁলোকে যথেষ্ট তেওঁলোকে অসুস্থ হৈছিল, তাৰপিছতো তেওঁলোকৰ গা লৰা নাই। আৰু এয়া পোনে পোনে মই উত্তৰ গুৱাহাটীৰ পৰা দেখুৱাই আছোঁ। উত্তৰ গুৱাহাটী মধুপুৰত এনেদৰে এতিয়াও উন্মুক্ত হৈ আছে জাইকা, লোকনিৰ্মাণ বিভাগ আৰু জনস্বাস্থ্য কাৰিকৰী বিভাগৰ অমনোযোগিতা আৰু অদূৰদৰ্শিতাৰ বাবে নিশ্চয়কৈ ইয়াতো তেনেধৰণৰ ঘটনা সংঘটিত হ'বলৈ গৈ আছে, আৰু কেতিয়া সাৰ পাব এই সংশ্লিষ্ট বিভাগসমূহ সেয়া আচলতে ডাঙৰ প্ৰশ্ন এই মুহূৰ্তত।